হেল্ল' ফ্ৰেণ্ডছ আজি আকৌ এখন নতুন ভিডিঅ' লৈ আহিলোঁ আজিৰ ভিডিঅ'ত আলোচনা কৰা হ'ব ডি এম ই এক্সামৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্নৰ উত্তৰ ত' আহক সময় নষ্ট নকৰি ভিডিঅ' আৰম্ভ কৰোঁ তোমালোকৰ ওচৰত এটা সৰু ৰিকুৱেষ্ট যদি চেনেলত নতুনকৈ আহিছে তেন্তে এটা ছাবস্ক্ৰাইব কৰি দিয়া আৰু বেল আইকনটো বজাই দিয়া ত' আহক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন অসমত ডিগবৈ তৈলক্ষেত্ৰ কোন চনত আৱিষ্কৃত হৈছিল ক ষোল্লশ ঊননব্বৈ চনত ঘনৈছশ এক চনত গ ওঠৰশ ঊনব্বৈ চনত ঘ সোতৰশ ঊননব্বৈ চনত ইয়াৰে ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন গ ওঠৰশ ঊননব্বৈ চনত দুই নম্বৰ প্ৰশ্ন অসম চৰকাৰে গঠন কৰা বিশেষ মহিলা কমাণ্ডো বাহিনী হৈছে ক্ষ্ৰীবল খ নিৰ্ভয়া ঘ নাৰিবল ঘ বীৰাংগনা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ বীৰাংগনা তৃতীয় প্ৰশ্ন ভাৰতৰ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল ক বিভিগিৰি খ জাকিৰ হুছেইন ঘ ফকৰুদ্দিন আলী আহমেদ ঘ জ্ঞানী জায়েল সিং ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ ফখরদ্দিন আলী আহমেদ চতুর্থ প্রশ্ন আহোম রাজ্যর প্রথম রাজধানী কত ক টিপাম খ খাইদেও গ হাবুং ঘ রংপুর উত্তৰটো হৈছে উত্তর অপশন খাইদেও পঞ্চম প্রশ্ন শরাইঘাট দলং কেতিয়া নির্মাণ করা হয়েছিল ক উনিশশ আটচল্লিশ সনত ঘ ঊনৈছশ বাৱন্ন চনত ঘনৈছশ বাষষ্ঠি চনত ঘনৈছশ চৌষষ্ঠি চনত ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘনৈছশ বাষষ্ঠি চনত ছয় নং প্ৰশ্ন তলৰ কোনটো শোধনাগাৰক অসম চুক্তি শোধনাগাৰ হিচাপে জনা যায় ক নুমলীগড় খ বঙাইগাঁও গ নুনমাটি ঘ ডিগবৈ ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক নুমলীগড় সাত নং প্ৰশ্ন অসমত সাক্ষৰতাৰ হাৰ হ'ল ক ঊনপঞ্চাছ শতাংশ খ বাসত্তৰ দশমিক এক ন শতাংশ ঘ আঠাৱন্ন দশমিক তিনি দুই শতাংশ ঘ সাতষষ্ঠি দশমিক পাঁচ শূন্য শতাংশ ইয়াৰে শুদ্ধ উত্তৰটোক হৈছে খ বাসত্তৰ দশমিক এক ন শতাংশ আঠ নং প্ৰশ্ন অসমত কোনখন জিলাৰ সাক্ষৰতাৰ হাৰ সৰ্বাধিক ক শিৱসাগৰ খ নলবাৰী গ কামৰূপ মহানগৰ ঘ গোলাঘাট ইয়াৰে ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন গ কামৰূপ মহানগৰ ন নং প্ৰশ্ন মাটিকেলিৰ ক্ষেত্ৰত অসমৰ সৰ্ববৃহৎ জিলাখনৰ নাম কি ক কাৰ্বি আংলং খ শোণিতপুৰ গ ডিমা হাচাও গ তিনিচুকীয়া ইয়াৰে ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন ক কাৰ্বি আংলং দহ নং প্ৰশ্ন অসমে আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশকেইখন হ'ল ক চীন আৰু ৰাছিয়া খ নেপাল আৰু ভূটান গ ভূটান আৰু বাংলাদেশ ঘ নেপাল আৰু চীন ইয়াৰে ক্ষুদ্ৰ উত্তৰটো হৈছে অপশ্যন গ ভূটান আৰু বাংলাদেশ এঘাৰ নং প্ৰশ্ন অসমৰ লোকসভা সমষ্টি কেইটা ক চৈধ্যটা ঘৰটা গ বাইছটা ঘ নটা ইয়াৰে ক্ষুদ্ধ উত্তৰ হৈছে কৈধ্যটা ত' যদি ভিডিঅ'টো ভাল লাগে অনুগ্ৰহ কৰি এটা লাইক দি দিব থেংক ইউ